নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক আটাইকে শিকু অহাৰ আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব লৈছোঁ ঘন আৰু ঘনমূল পাঠটো এইটো হৈছে ঘন আৰু ঘনমূল পাঠৰ দুই নম্বৰ ভাগ পাৰ্ট টু আমি পাৰ্ট টু ওৱানত ইয়াৰ যিটো প্ৰথম খণ্ড আছিলে তাত আমি তিনি নম্বৰৰ পৰা পাঁচ নম্বৰলৈ প্ৰশ্নবোৰ আলোচনা কৰিছিলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে পাৰ্ট ৱানটো চোৱা নাই তেওঁলোকে এই আই বুটমত ক্লিক কৰি ইয়াৰ ডেছক্ৰিপশ্যনত আছে আৰু লগতে আই বুটমতো মই তোমালোকৰ কাৰণে পাৰ্ট ওৱানটো দি দিছোঁ তোমালোকে ইয়াতে ক্লিক কৰি ফাৰ্ষ্ট পাৰ্টটো চাই ল'বা আজি এই দুই নম্বৰ পাৰ্ট আমি দুই নম্বৰ যিটো ভাগ আজি আমি আলোচনা কৰিম প্ৰশ্ন নম্বৰ ছয়ৰ পৰা এঘাৰলৈ আৰু আজি হ'ব ঘন আৰু ঘনমূল পাঠৰ শেষৰটো ভাগ আৰু এই ভাগত আমি পাঠটোৰ আলোচনা শেষ কৰিম গতিকে অকণমান স্কিপ নকৰি তোমালোকে ভিডিঅ'টি শেষলৈকে চাবা আৰু তোমালোকে যদি ভিডিঅ'টো চাই ভাল পোৱা তেনেহ'লে লাইক কৰিবা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈও আমাৰ ভিডিঅ'টি শ্বেয়াৰ কৰিবা আহা আমি আৰম্ভ কৰোঁ ঘন আৰু ঘনমূল পাঠৰ বাকী অংশ প্ৰশ্নটো দিয়া আছে ঘনমূল উলিওৱা আমি ঘনমূল উ থ্ৰী থ্ৰী ওৱান তিনিশ একত্ৰিশ এই সংখ্যাটোৰ ঘনমূল উনমূল উলিওৱা এটাই নিয়ম আছে সেইটো হৈছে উৎপাদক বিশ্লেষণ উৎপাদক বিশ্লেষণ পদ্ধতিৰে আমি ঘনমূল উলিয়াম ইয়াৰ উপৰি আৰু এটা নিয়ম আছে অনুমান পদ্ধতি কিন্তু অনুমানতকে ঘনমূল যদি কৰোঁ তেতিয়াহ'লে আমি শুদ্ধকে ঘনমূল উলিয়াব পাৰো আমি গতিকে ঘনমূল উলিয়াবলৈ লৈছোঁ প্ৰথম যিটো সংখ্যা আছে ওৱান থ্ৰী থ্ৰী ওৱান তোমালোকে চাই যাবা আৰু পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যনটো তোমালোকে ইয়াতে কৰিব পাৰিবা প্ৰথমে ঘনমূল উলিয়াবৰ কাৰণে বা বৰগমূল উলিয়াবৰ কাৰণে আমি উৎপাদক বিশ্লেষণ কৰিছিলোঁ ঘনমূলৰ কাৰণেও আমি প্ৰথমে উৎপাদক বিশ্লেষণ কৰিব লাগিব সংখ্যাটো যিটো সংখ্যা দিয়া আছে উৎপাদক বিশ্লেষণ কৰিম এই সংখ্যাটোক শৰণ কৰিব পৰা সংখ্যাটো হৈছে এঘাৰ এঘাৰ যেতিয়া শৰণ কৰিম এই সংখ্যাটোক বাৰ যাব ওৱান টুৱেণ্টি ওৱান বাৰ হ'ব যাব এতিয়া আকৌ ওৱান টুৱেণ্টি ওৱানক আমি শৰণ কৰিম ওৱান টুৱেণ্টি ওৱানক শৰণ কৰিব পাৰিম এঘাৰ এঘাৰ ৰং এঘাৰ ৰং এশ একৈছ ছয় গতিকে এঘাৰ গ'ল এঘাৰ বাৰ ইয়াৰ পাছত উৎপাদককেইটা মন কৰিবা এক হাজাৰ তিনিশ একত্ৰিশ সংখ্যাটোৰ উৎপাদকত এঘাৰ পাই গ'লো এটা দুটা তিনিটা এঘাৰ পাই গ'লো ঘনমূল উলিয়াব লাগে গতিকে ঘনমূলৰ চিন্তা দিবা ঘনমূলৰ চিন্তা আছিল এনেকৈ ঘনমূলৰ চিনৰ ভিতৰত লিখিব সংখ্যাটো ওৱান থ্ৰী থ্ৰী ওৱান লিখি পিনে এটাকো ঘনমূলৰ চিন দিবা উৎপাদককেইটা লিখি দিবা উৎপাদক আছিলে আটাইকেইটা এঘাৰ এঘাৰ পূৰণ এঘাৰ পুৰণ এঘাৰ আৰু যেতিয়াই ঘনমূল ল'বা ঘনমূল ল'লে উৎপাদকবোৰ তিনিটাকৈ ভাগ কৰিবা তিনিটা ভাগ কৰি ওলোৱা তিনিটা ভাগ কৰিলে দেখিলো যে এঘাৰৰ ভাগ মাত্ৰ এটা পালো এই তিনিটা এঘাৰৰ পৰা মাত্ৰ এটা এঘাৰ ঘনমূলত এঘাৰ মাত্ৰ এটা আহিব তিনিটা উৎপাদকৰ পৰা উৎপাদকটো মাত্ৰ এবাৰ ল'বা একেটা সংখ্যা উৎপাদক আছে এঘাৰ এঘাৰ তিনিটা আছে এই তিনিটা এঘাৰৰ পৰা তোমালোকে মাত্ৰ এঘাৰ এটা ল'বা গতিকে যিটো সংখ্যা দিয়া আছিলে ওৱান থ্ৰী থ্ৰী ওৱান সেই সংখ্যাটো উৎপাদক হৈছে এঘাৰ গতিকে এই নিয়মটোৰে আমি ঘনমূল যিকোনো সংখ্যাই উলিয়াব পাৰিম প্ৰথমেই উৎপাদক বিশ্লেষণ কৰি ল'বা উৎপাদক বিশ্লেষণ কৰি লৈ যিকেইটা উৎপাদক পাবা সেই উৎপাদকবোৰ তিনিটাকৈ গোটত ভাগ কৰিবা তিনিটা তিনিটাকৈ তলত আঁচ টানিবা আৰু সেই তিনিটা উৎপাদকৰ পৰা এটা উৎপাদক ল'বা এঘাৰ পালো সেই তিনিটা এঘাৰৰ পৰা এটা এঘাৰ লৈ ল'লো গতিকে এইটো ঘনমূল হৈ বিভাহ্য কৰি লওঁ তিনিৰে তিনিৰে হৰণ কৰিব পাৰি গতিকে তিনিয়ে হৰণ কৰিম তিনিয়ে হৰণ কৰিলে এইটো যাব ফাইভ ছেভেনটি চিক্স বাৰ আকৌ ফাইভ ছেভেণ্টি চিক্সক তিনিয়ে আমি বিভাহ্য কৰিম তিনিয়ে বিভাজ্য কৰিলে এইটোক যাব ওৱান নাইণ্টি টু বাৰ আকৌ ওৱান নাইণ্টি টুক যেতিয়া আমি তিনিয়ে বিভাহ্য কৰিম তেতিয়া এইটো সংখ্যাটোক যাব ছিক্সটি ফ'ৰ বাৰ ছিক্সটি ফ'ৰক দুইয়ে কৰিম দুইয়ে কৰিলে যাব বত্ৰিছ বাৰ বত্ৰিছক দুইয়ে কৰিব পাৰি দুইয়ে কৰিলে যাব দুই ষোল্ল বত্ৰিছ ষোল্ল বাৰ ষোল্ল সংখ্যাটোক দুইয়ে কৰিব পাৰি দুই কৰিলে যাব আঠ বাৰ দুই আঠ গুণ ষোল্ল আঠক আকৌ দুইয়ে শৰণ কৰিম দুইয়ে শৰণ কৰিলে যাব চাৰিবাৰ আৰু চাৰি যেতিয়া দুয়ে শৰণ কৰিম চাৰি দুইয়ে শৰণ কৰিলে যাব দুবাৰ আকৌ উৎপাদককেইটা চাই লওঁ কি কি সংখ্যা পালোঁ উৎপাদকত আমি দুই পাইছো আৰু তিনি পাইছো দুই কেইটা পালোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা দুই পালোঁ ছটা আৰু তিনি পালোঁ এটা দুটা তিনিটা এইবাৰ আমি ঘনমূল উলিয়াবৰ কাৰণে ঘনমূলৰ চিনটো দি ল'ম সংখ্যাটো পাতি ল'ম ওৱান ছেভেন টু এইট তাৰ পাছতে সমান চিন দিম আকৌ পাতিম আমি ঘনমূলৰ চিন ঘনমূলৰ চিন পাতি উৎপাদকবোৰ লিখি যাম উৎপাদক দুই প্ৰথম সৰুৰ পৰা লিখি যাওঁ সৰু উৎপাদকটো হৈছে দুই দুই আহিছে ছবাৰ টু টু ডি পুৱাৰ ছিক্স আমি এবাৰ উৎপাদকটো আমাৰ ঘাটত লিখি দিলোঁ দুই ছটা পূৰণ হৈ আছে দুই ছটা পূৰণ হৈ আছে গতিকে টু টু টিপাৰ ছিক্স তিনি আছে তিনিটা থ্ৰী টু ডি পুৱাৰ থ্ৰী তিনি আছে তিনিটা গতিকে থ্ৰী টুটি পুৱাৰ থ্ৰী দুই আছিলে ছটা গতিকে লিখিলোঁ টু টুটি পুৱাৰ ছিক্স এতিয়া উৎপাদকবোৰ আমি তিনিটা গোটত ভাগ কৰিব লাগে দুই আছে ছটা ছটা সংখ্যাত যদি আমি তিনিটা গোটত ভাগ কৰোঁ ভাগ পাম আমি দুটা গতিকে টু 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 বাই ছিক্সৰ পৰা দুই আহিব মাত্ৰ দুটা দুটা আহিব টু স্কোৱাৰ পুৰণ তিনি তিনি তিনিটা আছে তিনিটা তিনিৰ পৰা তিনি আহিব এটা আমি পাই যাম তিনি আমি কি কৰিলোঁ আকৌ চাই লোৱা যিটো উৎপাদক আছিলে দুই দুই আছিলে ছটা ছটাত যদি আমি তিনিটা গোটত ভাগ কৰোঁ দুই পাই যাম দুটা গতিকে টু স্কোৱাৰ দুই দুটা পুৰণ মানে টু স্কোৱাৰ লগত তিনি আছিলে তিনিটা তিনিটা তিনিৰ পৰা তিনি আহি গ'ল এটা টু স্কোৱাৰ টু স্কোৱাৰ হ'লে হয় চাৰি আৰু তিনি চাৰি তিনি গ'ল বাৰ গতিকে বৰ্গমূল হ'ব বাৰ তিনি নম্বৰ সংখ্যাটো দিয়া আছে টু ওৱান নাইন ছেভেন আমি এই সংখ্যাটো উৎপাদক ভাঙি লওঁ টু ওৱান নাইন ছেভেনৰ উৎপাদক ভাঙো টু ওৱান নাইন ছেভেনক শৰণ কৰিব পৰা সংখ্যাটো হৈছে তেৰ তেৰ ইয়াক বাৰ দিব পাৰি ওৱান ছিক্সটি নাইন বাৰ ওৱান ছিক্সটি নাইনক আকৌ তেৰই বাৰ দিব পাৰি তেৰ যায় তেৰ বাৰ উৎপাদক ভৰা হৈ গ'ল আমাৰ তেৰ পাই গ'লো আমি তিনিটা গতিকে ঘনমূল উলিয়াবৰ কাৰণে ঘনমূলৰ চিনটো দি ল'ম টু ওৱান নাইন ছেভেন আৰু আমি তেৰ পাই গ'লো তিনিটা গতিকে থাৰ্টিন কিউব তেৰ তিনিটা গতিকে থাৰ্টিন কিউব আৰু তিনিটাৰ পৰা যিহেতু এটা আহে গতিকে তিনিটা তেৰৰ পৰা তেৰ আহিব মাত্ৰ এটা গতিকে ঘনমূল হৈ যাব তেৰ এইবাৰ চাওঁ আহ চাৰি নম্বৰ প্ৰশ্ন চাৰি নম্বৰ সংখ্যাটো দিয়া হৈছে টু ছেভেন ডাবল ফ'ৰ ঘনমূল উলিয়াবৰ কাৰণে প্ৰথমে আমি ছেভেন হ'ব লাগে টু ছেভেন ডাবল ফ'ৰ ঘনমূল উলিয়াবৰ কাৰণে প্ৰথমে আমি উৎপাদকত ভাঙি ল'ব লাগিব উৎপাদকত ভাঙিলে টু ছেভেন ডাবোল ফ'ৰক হৰণ কৰিব পৰা সংখ্যাটো হৈছে যিহেতু এক ঘৰৰ চাৰি আছে গতিকে দুয়ে আমি হৰণ কৰিম দুইয়ে শৰণ কৰিলে যাব ওৱান থ্ৰী ছেভেন টু বাৰ যাব একক ঘৰত দুই আহিলে আকৌ দুইয়ে শৰণ কৰিম দুইয়ে শৰণ কৰিলে যাব ছিক্স এইট্টি ছিক্স বাৰ ছিক্স এইট্টি ছিক্সক দুইয়ে শৰণ কৰিলে যাব থ্ৰী ফ'ৰ্টি থ্ৰী বাৰ থ্ৰী ফৰ্টি থ্ৰীক হাতে শৰণ কৰিব পাৰি হাতে শৰণ কৰিলে যাব ফৰ্টি নাইন বাৰ আৰু ফ'ৰ্টি নাইনক যেতিয়া হাতে শৰণ কৰিম তেতিয়া পাই যাম সাত বাৰ সাত সাত গোট ঊনপঞ্চাছ উৎপাদককেইটা চাই লোৱা আমি পাই গ'লো দুই আৰু সাত পালোঁ গতিকে ঘনমূল উলিয়াবৰ কাৰণে প্ৰথমে পাতি লওঁ আমি ঘনমূলৰ চিন কি সংখ্যা ঘনমূল উলিয়াব লাগে ঘনমূল উলিয়াব লাগে টু চেভেন ডাবল ফ'ৰ ঘনমূলৰ চিনত পাতি ল'লো টু চেভেন ডাবল ফ'ৰ এইবাৰ আমি উৎপাদকবোৰ লিখি যাম উৎপাদক দুই আহিছে তিনিবাৰ গতিকে টু কিউব আৰু সাত আহিছে তিনিবাৰ গতিকে লিখিম ছেভেন কিউব আৰু ঘনমূল উলিয়াবৰ কাৰণে তিনিটাৰ পৰা এটা ল'ব লাগে দুই আছে তিনিটা তিনিটা দুইৰ পৰা দুই আহিব এটা আৰু সাত আছে তিনিটা সাত তিনিটাৰ পৰা সাত আহিব এটা পাই গলো দুই আৰু সাত দুই সাত গুণ হয় চৈধ্য গতিকে সংখ্যাটোৰ ঘনমূল হ'ব চৈধ্য সাত নম্বৰ প্ৰশ্নটো দিয়া আছে উৎপাদক বিশ্লেষণ পদ্ধতিৰে ঘনমূল নিৰ্ণয় কৰা এবাৰ আমি ঘনমূল নিৰ্ণয় কৰিব লাগে উৎপাদক বিশ্লেষণ পদ্ধতিৰে উৎপাদক বিশ্লেষণ পদ্ধতিৰে ছয় নম্বৰ কেইটাও আমি কৰিছিলো সাত নম্বৰকেইটাও আমি উৎপাদক বিশ্লেষণ পদ্ধতিৰে ঘনমূল উলিয়াব লাগে ইয়াত কিন্তু নিয়মটো লিখি দিছে যে উৎপাদক বিশ্লেষণ পদ্ধতিৰে ঘনমূল উলিওৱা ঘনমূল উলিওৱা নিয়মটো প্ৰথমে আমি উৎপাদকতে ভাঙি লৈছিলো গতিকে প্ৰথমে আমি সংখ্যাটো উৎপাদক ভাঙি ল'ম সংখ্যাটো একক ঘৰত পাঁচ আছে একক ঘৰত পাঁচ থকাৰ কাৰণে সংখ্যাটো পাঁচেৰে বিভাজ্য কৰিব পাৰি পাঁচেৰে বিভাহ্য কৰিলে এইটোক যাব ছিক্স ছেভেনটি ফাইভ বাৰ যাব ছিক্স ছেভেণ্টি ফাইভক যদি পাছে শৰণ কৰা পাছে শৰণ কৰি এইটোক যাব ওৱান থাৰ্টি ফাইভ বাৰ যাব ওৱান থাৰ্টি ফাইভক যেতিয়া পাছে শৰণ কৰিম তেতিয়া এইটোক যাব টুৱেণ্টি ছেভেন বাৰ টুৱেণ্টি ছেভেনক তিনিয়ে বিভাৰ্য কৰিব পাৰি তিনি ন গুণ সাতাইছ আৰু তিনি তিনি গুণ ন গতিকে আমি উৎপাদক পাই গ'লো তিনি পালোঁ তিনিটা আৰু পাঁচ পালোঁ তিনিটা ঘনমূল উলিয়াবৰ কাৰণে প্ৰথম ঘনমূলৰ চিনটো দি ল'ম কিউপ্ৰুড সংখ্যাটো লিখিম ডাবোল থ্ৰী ছেভেন ফাইভ আৰু পাতিম উৎপাদকবোৰ উৎপাদকত আমি পাইছিলোঁ তিনি আহিছে তিনিবাৰ গতিকে লিখিম থ্ৰী কিউব ইন্টু পাঁচ আহিছে তিনিবাৰ লিখিম ফাইভ কিউব আৰু ঘনমূল উলিয়াবৰ কাৰণে তিনিটাৰ পৰা এটা ল'ব লাগে তিনি তিনিটা আছে গতিকে তিনিটা তিনিৰ পৰা তিনি আহিব এটা আৰু পাঁচ তিনিটাৰ পৰা পাঁচ আহিব এটা তিনি আৰু পাঁচ উৎপাদককেইটা যদি পূৰণ কৰি দিওঁ তিনি পাঁচ গুণ হ'ব পোন্ধৰ গতিকে সংখ্যাটোৰ ঘনমূল হ'ব পোন্ধৰ তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে ফ'ৰ নাইন ওৱান থ্ৰী ফ'ৰ নাইন ওৱান থ্ৰী এই সংখ্যাটোক তোমালোকে শৰণ কৰিব পৰা সংখ্যাটো হ'ব সোতৰ সোতৰ এই সংখ্যাটোক বাৰ যায় টু এইট্টি এইট বাৰ আৰু টু এইট্টি এইটক আকৌ সোতৰ বিভাজ্য কৰিব পাৰি সোতৰ যায় ইয়াকে সোতৰ বাৰ গতিকে এতিয়া ঘনমূল উলিয়াব লাগে তিনিটা পাই গ'লোঁ সোতৰ তিনিটা পাই গ'লো প্ৰথমে ঘনমূলৰ চিন দিলোঁ সংখ্যাটো আহে ফ'ৰ নাইন ওৱান থ্ৰী কিউব ৰোড সোতৰ পালোঁ তিনিটা গতিকে লিখিম আমি ছেভেনটিন কিউ আৰু তিনিটা সোতৰ পৰা সোতৰ আহিব মাত্ৰ এটা গতিকে সংখ্যাটোৰ ঘনমূল হ'ব সোতৰ তিনি নম্বৰৰ সংখ্যাটো দিয়া আছে নাইন টু ওৱান ছিক্স নাইন টু অঁ নাইন টু ছিক্স ওৱান নাইন টু ছিক্স ওৱান সংখ্যাটো উৎপাদক আমি ভাঙি ল'ম এই সংখ্যাটো শ্ৰমণ কৰিব পৰা প্ৰথম সংখ্যাটো হ'ব তিনি তিনিটো কেনেকৈ পালোঁ এবাৰ চাই লওঁ ন দুই হয় এঘাৰ এঘাৰ ছয় হয় সোতৰ সোতৰ একে ওঠৰ তাৰমানে সংখ্যাটো গঠন কৰা যিকেইটা অংক আছিলে অংকেইটা যোগ কৰিলে যোগ ফলটো পায় ওঠৰ আৰু ওঠৰটোক যিহেতু তিনিৰে বিভাজ্য কৰিব পাৰি তিনি ছয় গুণ ওঠৰ গতিকে এই সংখ্যাটোক তিনিৰে বিভাজ্য কৰিব পাৰি বা হৰণ কৰিব পাৰি তেনেকৈ তিনিৰে বিভাজ্য কৰা নিয়মটো মনত পেলাই দিছো সংখ্যাটোত থকা অংককেইটা যোগ কৰিবা যোগ ফলটো যদি তিনিৰে বিভাজ্য কৰিব পৰা সংখ্যা হয় বা তিনিৰে হৰণ যোৱা সংখ্যা হয় তেতিয়াহ'লে গোটেই সংখ্যাটোক তিনিৰে বিভাজ্য কৰিব পাৰি আমি দেখিলো ওঠৰ পালো গতিকে ওঠৰক যিহেতু তিনিৰে বিভাজ্য কৰিব পাৰোঁ গতিকে এই সংখ্যাটোক আমি তিনিৰে শৰণ কৰিব পাৰিম প্ৰথম আমি তিনিয়ে হৰণ কৰোঁ তিনিয়ে শৰণ কৰিলে এইটোক যাব থ্ৰী জিৰ' এইট ছেভেন বাৰ আকৌ থ্ৰী জিৰ' এইট ছেভেন যিহেতু আমি ঘনমূল উলিয়াই আছো ঘনমূলত উৎপাদকবোৰ তিনিবাৰ তিনিবাৰ আহে গতিকে তিনি এবাৰ আহিলে আৰু দুবাৰ আহি যাব গতিকে তাৰপিছৰ পৰা আমি তিনিয়ে শৰণ কৰিব পাৰি যাম তিনিয়ে শৰণ কৰিলে এইটোক যাব ওৱান জিৰ' টু নাইন বাৰ যাব আকৌ ওৱান জিৰ' টু নাইনকো তিনিয়ে বিভাহ্য কৰিব পাৰিম তিনিয়ে এইটোক যাব থ্ৰী ফৰ্টি থ্ৰী বাৰ থ্ৰী ফৰ্টিটিক আকৌ হাতে বিভাহ্য কৰিব পাৰি হাতে কৰিলে যাব ফৰ্টি নাইন বাৰ আৰু ফৰ্টি নাইনক আকৌ হাতে কৰিব পাৰি সাত সাত গুণ ঊনপঞ্চাছ উৎপাদকবোৰ চাই লওঁ সাত আহিছে তিনিবাৰ আৰু তিনি আহিছে তিনিবাৰ গতিকে ঘনমূল উলিয়াবৰ কাৰণে প্ৰথম ঘনমূলৰ চিন ল'ম সংখ্যাটো পাতিম নাইন টু ছিক্স ওৱান ঘনমূলৰ চিন আহিব আৰু সাত আহিছে তিনিবাৰ আৰু তিনি আহিছে তিনিবাৰ সৰু উৎপাদকটো হৈছে তিনি তিনিটো লিখি লওঁ তিনিবাৰ আৰু সাত আহিছে তিনিবাৰ এতিয়া ঘনমূল উলিয়াওঁতে তিনিটাৰ পৰা এটা ল'ব লাগে তিনি তিনিটাৰ পৰা তিনি আহিব এটা আৰু সাত তিনিটাৰ পৰা সাত আহিব এটা তিনি সাত গুণ তিনি আৰু সাতৰ পূৰণপুল হৈছে একৈছ গতিকে সংখ্যাটোৰ ঘনমূল হ'ব বিশ্লেষণ পদ্ধতিৰে ঘন নিৰ্ণয় কৰা শেষৰটো সংখ্যা দিয়া আছে ওৱান থ্ৰী এইট টু ফ'ৰ ওৱান থ্ৰী এইট টু ফ'ৰ এই সংখ্যাটোক প্ৰথমে আমি দুয়ে বিভা্য কৰিব পাৰিম কিয় পাৰিম দুই বিভাহ্যকৰ নামটো মনত পেলাল ইয়াতে এককৰ ঘৰত যেতিয়া দুয়ে সৰঞৰ সংখ্যা থাকিব শূন্য দুই চাৰি ছয় বা আঠ থাকিলে সংখ্যাটো দুইৰে বিভাজ্য কৰিব পাৰি ইয়াত আছে চাৰি চাৰি থকাৰ কাৰণে আমি ইয়াক দুয়ে বিভাজ্য কৰিব পাৰিম প্ৰথম দুইয়ে বিভাজ্য কৰিম দুইয়ে যেতিয়া বিভাজ্য কৰিম তেতিয়া পাম আমি ছিক্স নাইন ওৱান টু আকৌ এককৰ ঘৰত দুই আহিলে আকৌ দুইয়ে বিভাহ্য কৰিব পাৰিবা দুইয়ে কৰিলে এইটো এইটো কৰিব পাৰিবা থ্ৰী ফ'ৰ ফাইভ ছিক্স আকৌ এককৰ ঘৰত ছয় আহিলে দুইয়ে বিভাজ্য কৰিব পাৰিম দুইয়ে কৰিলে যাব এইটো ওৱান ছেভেন টু এইট এককৰ ঘৰত আঠ আহিলে দুয়ে বিভাজ্য কৰিব পাৰিম দুইয়ে বিভাজ্য কৰিলে এইটো আহিব এইট ছিক্সটি ফ'ৰ এইট ছিক্সটি ফ'ৰক দুয়ে বিভাহ্য কৰিব পাৰি দুইয়ে বিভাজ্য কৰিলে পাম আমি ফ'ৰ থাৰ্টি টু ফ'ৰ থাৰ্টিটোক দুইয়ে বিভাহ্য কৰিব পাৰি দুই বিভাহ্য কৰিলে হ'ব টু ওৱান ছিক্স টু ওৱান ছিক্সক দুইয়ে বিভাহ্য কৰিব পাৰি তেতিয়াই এইটো হ'ব ওৱান জিৰ' এইট ওৱান জিৰ' এইটক আকৌ দুইয়ে বিভাজ্য কৰিব পাৰি তেতিয়া হ'ব দুই পাঁচ গুণ দহ দুই চেগুণ আঠ আমি পাই গ'লোঁ ফিফটি চে ফ'ৰ ফিফটি ফ'ৰক দুইয়ে বিভাহ্য কৰিলে হ'ব টুৱেণ্টি চেভেন আকৌ টুৱেণ্টি ছেভেনক হাতে বিভাজ্য কৰিব পাৰি অঁ তিনিয়ে বিভাজ্য কৰিব পাৰি তিনিয়ে কৰিলে হ'ব তিনি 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 ন গুণ সাতাইছ আৰু ন তিনিয়ে কৰিলে পাওঁ আমি তিনি তিনি গুণ ন গতিকে সংখ্যাটো উৎপাদকত আমি দুই আৰু তিনি পাই গ'লোঁ ঘনমলচিন ল'ম সংখ্যাটো আছিলে ওৱান থ্ৰী এইট টু ফ'ৰ এই সংখ্যাটোত কি কি উৎপাদক আহিছে আমি চাই লওঁ দুই আহিছে দুই কেইবাৰ আহিছে এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ ছবাৰ সাত বাৰ আঠ বাৰ ন বাৰ দুই আহিছে ন বাৰ কিউব ৰোড দুই আহিছে ন বাৰ আৰু তিনি তিনি আহিছে তিনিবাৰ এতিয়া ঘনমূল উলিয়াবৰ কাৰণে তিনিটাৰ পৰা আহে এটা নটাৰ পৰা আহিব তিনিটা নটা দুইৰ পৰা আহিব দুই তিনিটা আৰু তিনি তিনিটাৰ পৰা তিনি আহিব এটা দুই তিনিটা দুই তিনিটা পূৰণ কৰিলে হয় এইট বহুতে আকৌ দুই তিনিগুণ ছয় লিখি পায় দুই তিনিগুণ ছয় নহয় দুই তিনিগুণ ছয় হয় কিন্তু টু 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 ৱাই থ্ৰী থাকিলে কিন্তু দুই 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 টো তিনিবাৰ পূৰণ বজায় দুই দুগুণ চাৰি চাৰি দুগুণ আঠ গতিকে টু কিউব কৰিলে পালোঁ এইট ইন টু থ্ৰী আঠ তিনি গুণ হ'ব হয় চৌবিছ গতিকে এই সংখ্যাটোৰ ঘনমূল হ'ব টুৱেণ্টি ফ'ৰ আঠ নম্বৰ প্ৰশ্নটো দিয়া আছে উৎপাদক বিশ্লেষণ নকৰাকৈ ঘনমূল অনুমান কৰি লিখা কেইটামান সংখ্যা দিয়া আছে এই সংখ্যাকেইটা আমি উৎপাদক বিশ্লেষণ নকৰাকৈ ঘনমূল উলিয়াব লাগে আহা আমি শিকি লওঁ কেনেকৈনো আমি অনুমান কৰি ঘনমূল উলিয়াব পাৰোঁ ঘনমূল ঘনমূল বুলি কোৱাৰ লগে লগে তোমালোকে এটা কথা মনত ৰাখিবা ঘন বুলি ক'লে তিনিবাৰ পূৰণত আহে তিনিবাৰ তিনিবাৰ পূৰণ কৰিলেহে আমি ঘনমূল এটা বা ঘন ঘন সংখ্যাটো পাই যাওঁ এই যিটো সংখ্যা দিয়া আছে প্ৰথমে সংখ্যাটো চাই লওঁ ওৱান টু ওৱান ছিক্স ছেভেন এই সংখ্যাটোত যিকেইটা অংক আমি দেখিবলৈ পাইছা এই অংককেইটা তোমালোকে তিনিটাকৈ গোটত ভাগ কৰিবা ঘন বুলি ক'লে তিনি গতিকে তিনিটাকৈ ভাগ কৰিবা ভাগ কৰিবা এককৰ ঘৰৰ ফালৰ পৰা এককৰ ঘৰত আছিলে হাত এটা দুটা তিনিটা এই তিনিটা অংকৰে পাওঁ আমি এটা এটা ভাগ আৰু শেষত তিনিটা হ'ব লাগে আকৌ তিনিটা কিন্তু নাপালো আমি পালো অকল দুটা অংক গতিকে আমি তিনিটাকৈ যদি ভাগ কৰোঁ আমি ভাগ পালো দুটা এটা ভাগত তিনিটা অংক আহিলে আৰু এটা ভাগত পালো আমি মাত্ৰ দু দুটা অংক গতিকে ভাগ আমাৰ হৈ গ'ল দুটা এই অংকটোৰ কাৰণে আহিব এটা অংক এই তিনিটা অংকৰ কাৰণে এটা অংক আহিব ঘনমূলত আৰু এই দুটা অংকৰ কাৰণে আহিব এটা অংক গতিকে ভাগ দুটা পালোঁ আৰু দুটা ভাগৰ কাৰণে আমি এটা এটা অংক বহাব লাগিব তাৰমানে ইয়াৰ যিটো ঘনমূল হ'ব ঘনমূলত অংক থাকিব মাত্ৰ দুটা এই ভাগটোৰ কাৰণে এটা অংক আহিব আৰু এই ভাগটোৰ কাৰণে আহিব এটা অংক এই যিটো প্ৰথম ভাগ আমি একক ঘৰৰ ফালৰ পৰা কৰি গ'লে প্ৰথম ভাগটো পালোঁ এই ভাগটোত এক ঘৰত আছে সাত এতিয়া আমি উলিয়াই ল'ব লাগিব কি সংখ্যাটো ঘন কৰিলে একক ঘৰত সাত আহে আমি চাই লওঁ কি সংখ্যা ঘন কৰিলে কি আহে এক সংখ্যাটো যেতিয়া ঘন কৰিম তেতিয়া সংখ্যাটোৰ এককৰ ঘৰত আহে এক দুই সংখ্যাটো দুই সংখ্যাটো যেতিয়া ঘন কৰিম এককৰ ঘৰত আহে আঠ তিনি সংখ্যাটো যেতিয়া ঘন কৰিম তেতিয়া এককৰ ঘৰত আহিব সাত আৰু চাৰি সংখ্যাটো যেতিয়া ঘন কৰিবা তেতিয়া হয় ছিক্সটি ফ'ৰ পাওঁ ছিক্সটি ফ'ৰ হ'লে এককৰ ঘৰত আহিব চাৰি ঠিক সেইদৰে পাঁচ পাঁচ সংখ্যাটো যেতিয়া ঘন কৰিম এককৰ ঘৰত আহে পাঁচ ছয় সংখ্যাটো যেতিয়া ঘন কৰিম তেতিয়া একক ঘৰত সাত অংকটো সাত থকা এককৰ ঘৰত সাত থকা সংখ্যা এটা যেতিয়া আমি ঘন কৰিম তেতিয়াহ'লে এককৰ ঘৰত আহিব তিনি আঠ থকা সংখ্যা এটা যেতিয়া আমি ঘন কৰিম একক ঘৰত আঠ থাকিলে সংখ্যাটোৰ ঘনত আহিব দুই ন থকা সংখ্যা এটা যেতিয়া ঘন কৰিম তেতিয়াহ'লে একক ঘৰত আহিব ন আৰু শূন্য থকা যদি একক ঘৰত শূন্য থাকে সেই সংখ্যাটো যদি ঘন কৰিম একক ঘৰত আহিব শূন্য এতিয়া চোৱা এই তালিকাখন তোমালোকে মনত ৰাখি ল'ব লাগিব দেই এই তালিকাখনৰ মতে আমি মিলাই চাওঁ এতিয়া এই তালিকাখনৰ মতে একক ঘৰত যদি সাত থাকে সংখ্যাটোৰ ঘনমূলত ঘনমূলৰ একক ঘৰত থাকিব লাগিব তিনি তাৰমানে তিনি থকা একক ঘৰত তিনি তিনি থকা সংখ্যা এটা ঘন কৰিলেহে একক ঘৰত হাত আহে যিহেতুতো ঘন ফল হয় ঘন ফলটোত হাত আছে গতিকে ঘন মূলৰ একক ঘৰত আহিব তিনি ইয়াৰ পৰা যাম আমি এই তিনিটা অংক এই গোটটোৰ পৰা হৈ গ'ল এতিয়া তাৰ আগত চোৱা আগৰ যিটো গোট আছে তাত আছে মাত্ৰ বাৰ এই বাৰ সংখ্যাটো মন কৰা বাৰ সংখ্যাটো কোন দুটা ঘন সংখ্যাৰ মাজত আছে একৰ ঘন কৰিলে হয় এক দুই ঘন কৰিলে হয় আঠ আৰু চাই ল'ম ঘনকেইটা চাই লওঁ এবাৰ একৰ যেতিয়া ঘন কৰিম তেতিয়া আহিব এক দুই যেতিয়া ঘন কৰিম তেতিয়া আহিব আঠ আৰু তিনি যেতিয়া ঘন কৰিম তেতিয়া আহে সাতাইছ এতিয়া চোৱা একটো ঘন কৰিলে এক দুই ঘন কৰিলে আঠ তিনি ঘন কৰিলে সাতাইছ বাৰ সংখ্যাটো আহে আঠ আৰু সাতাইছৰ মাজত আঠ আৰু সাতাইছৰ মাজত গতিকে এই বাৰ সংখ্যাটো আঠ আৰু সাতাইছৰ মাজত আহে গতিকে দশকৰ ঘৰত যিটো অংক আহিব দশকৰ ঘৰত থকা অংকটো হ'ব তিনি কিউব কৰিলে আমি চাব লাগে গতিকে দুই কিউব কৰিলে আঠ আহে গতিকে দশকৰ ঘৰত গতিকে এই সংখ্যাটোৰ যিটো ঘনমূল হ'ব ওৱান টু ওৱান ছিক্স ছেভেন এই সংখ্যাটোৰ ঘনমূলত ঘনমূলটো হ'ব টুৱেণ্টি থ্ৰী আকৌবাৰ চাই লোৱা প্ৰথমে তোমালোকে তিনিটাকৈ গোটত ভাগ কৰিবা এটা ভাগ আমি দুটা ভাগ পাই গ'লোঁ এই প্ৰথম ভাগটো এককৰ ঘৰটো উলিয়াই ল'বা এককৰ ঘৰত যদি সাত থাকে তেতিয়াহ'লে তাৰ ঘনৰ মূলৰ এককৰ ঘৰত থাকিব তিনি এককৰ ঘৰটো পাই গ'লোঁ দশকৰ ঘৰ দশকৰ ঘৰটো জানিবৰ কাৰণে তোমালোকে যিটো পাঁচৰ গোট থাকিব ছেকেণ্ড গোটটো সেইটো মন কৰিবা সেই সংখ্যাটো কোন দুটা সংখ্যাৰ ঘনৰ ঘনৰ ওচৰত থাকে বাৰ সংখ্যাটো আছিলে টু কিউব আৰু থ্ৰী কিউবৰ মাজত গতিকে দশকৰ ঘৰত আহি যাব দুই আৰু দুই নম্বৰ সংখ্যাটো দিয়া আছে আঠ হাজাৰ আঠ হাজাৰ সংখ্যাটো আমি আকৌ তিনিটাকৈ গোটত ভাগ কৰো প্ৰথম গোটত আহিলে তিনিটা আৰু পাছৰ গোটত আহিলে মাত্ৰ এটা অংক এই তিনিটা এই যিটো গোট আছে প্ৰথম গোটটো এককৰ ঘৰত আছে শূন্য গতিকে ঘন মূলৰ একক ঘৰত আহি যাব শূন্য আৰু দশকৰ ঘৰ পিছৰ যিটো দশকৰ ঘৰ দশকৰ ঘৰটো দিব এই আঠটোৱে আঠটো আহে দুই কিউব কৰিলে টু কিউব কৰিলে এইট হয় গতিকে দশকৰ ঘৰত আহিব দুই গতিকে এইট ট্ৰিপল জিৰ' বা আঠ হাজাৰ এই সংখ্যাটোৰ ঘন মূলত ঘন মূল হ'ব টুৱেণ্টি বা বিছ নম্বৰ সংখ্যাটো দিয়া আছে ফ'ৰ জিৰ' নাইন ছিক্স আমি প্ৰথমে তিনিটাকৈ ভাগ কৰি লওঁ প্ৰথম ভাগত আহিলে তিনিটা আৰু পিছৰ ভাগত আহিলে মাত্ৰ এটা অংক এই ভাগটোৱে একক ঘৰৰ অংকটো দিব কি সংখ্যাটো ঘন কৰিলে একক ঘৰত ছয় আহে মন কৰা একক ঘৰত ছয় আহিবলৈ হ'লে সংখ্যাটোৰ একক ঘৰত কি হ'ব লাগিব ঘন মূলৰ একক ঘৰত আহিব ছয় গতিকে এই সংখ্যাটোৰ একক ঘৰটো হ'ব ছয় দশকৰ ঘৰটো উলিয়াবৰ কাৰণে চাৰিটো চোৱা চাৰিটো হয় ওৱান কিউব ওৱান কিউব মানে এক আৰু টু কিউব টু কিউব মানে হৈছে আঠ তাৰমানে চাৰি সংখ্যাটো একত ওৱান কিউবতকৈ চাৰিটো ডাঙৰ আৰু টু কিউবতকৈ চাৰিটো সৰু গতিকে দশকৰ ঘৰত আহিব দুই দশকৰ ঘৰত দশকৰ ঘৰত আহিব এক গতিকে ফ'ৰ জিৰ' নাইন ছিক্স এই সংখ্যাটোৰ ঘনমূল হ'ব ষোল্ল ফ'ৰ জিৰ' নাইন ছিক্স এই সংখ্যাটোৰ ঘনমূল হ'ব ষোল্ল এবাৰ চাওঁ চাৰি নম্বৰ সংখ্যাটো এইট থ্ৰী টু ফাইভ এইট থ্ৰী টু প্ৰথম আমি তিনিটাকৈ ভাগ কৰোঁ প্ৰথম ভাগত আহিলে এই তিনিটা আৰু পিছৰ ভাগত আহিলে মাত্ৰ পাঁচ এই ভাগটোৱেই দিব একক ঘৰৰ অংকটোৰ একক ঘৰত থাকিব লাগিব আঠ গতিকে একক ঘৰটো পাই গ'লো ঘন মূৰৰ একক আঠ আৰু পাঁচ পাঁচটো কোন দুটা ঘন সংখ্যাৰ মাজত আছে আমি চাই লওঁ ওৱান কিউব কৰিলে হয় এক আৰু টু কিউব কৰিলে হয় এইট আৰু পাঁচটো থাকে এই দুটা সংখ্যাৰ মাজত এই দুটা সংখ্যাৰ ঘনৰ মাজত থাকে গতিকে দশকৰ ঘৰত আহিব এক দশকৰ ঘৰত আহিব এক গতিকে ফাইভ এইট থ্ৰী টু এই সংখ্যাটোৰ ঘনমূল হ'ব ওঠৰ চাওঁ ন নম্বৰ প্ৰশ্নটো ন নম্বৰ প্ৰশ্নটো দিয়া আছে এটা ঘনকৰ দিশ ওৱান পইণ্ট টু চেণ্টিমিটাৰ ঘনটোৰ আয়তন কিমান ঘনকৰ আয়তন উলিয়াব লাগে ঘনকৰ আয়তন উলিওৱা সূত্ৰটো আছিলে যিটো দিয়া আছে এল বা বাহুৰ দিশটো দিয়া আছে ওৱান পইণ্ট টু চেণ্টিমিটাৰ আৰু আয়তন আয়তন উলিওৱা সূত্ৰটো আছিলে এল কিউব আয়তন বুলি ক'লে এলটো তিনিবাৰ পূৰণ হয় এল ইন টু এল ইন টু এল বা এল কিউব হয় গতিকে আমি কৰিব লাগিব ওৱান পইণ্ট টুৰ কিউব কৰিব লাগিব আৰু ওৱান পইণ্ট টু কিউব মানে ওৱান পইণ্ট টু টো আমি পূৰণ কৰিব লাগিব তিনিবাৰ দুবাৰ যদি পূৰণ কৰোঁ বাৰ বাৰ হয় ওৱান ফৰ্টি ফ'ৰ বুলি লিখিলোঁ আমি ওৱান ফৰ্টি ফ'ৰ দশমিক আহিব দুঘৰ আগত আকৌ ওৱান ফ'ৰ্টি ফ'ৰৰ লগত আকৌ বাৰ পূৰণ কৰিব লাগিব ওৱান পইণ্ট টু পূৰণ কৰিব লাগিব পূৰণ কৰিলে দুই চাৰিগুণ আঠ দুই চাৰিগুণ আঠ দুই এগুণ দুই এক চাৰিগুণ চাৰি এক চাৰিগুণ চাৰি আৰু একেগুণ এক হৈ গ'ল তেতিয়াহ'লে যোগ যদি কৰোঁ তেতিয়া পাম আমি এইট বাৰ দুই একো কৰিলে ছয় একে সাত ওৱান ছেভেন টু এইট আৰু দশমিক আহিব ইয়াত দুঘৰ ইয়াত এঘৰ দশমিক আহিব তিনিঘৰ আগত তেতিয়াহ'লে হ'ব এইটো ওৱান পইণ্ট চেভেন টু এইট চেণ্টিমিটাৰ কিউব যিটো ঘন দিয়া আছিল সেই ঘনটোৰ আয়তন হ'ব ওৱান পইণ্ট ছেভেন টু এইট চেণ্টিমিটাৰ কিউব দহ নম্বৰ প্ৰশ্নটো দিয়া আছে এটা ঘনক আকৃতিৰ বাকচৰ আয়তন এবাৰ আয়তন দিয়া আছে আয়তন দিয়া আছে ছিক্স এইট ফাইভ নাইন চেণ্টিমিটাৰ কিউব হ'লে বাকচটো কিমান অংশ যিহেতু এটা ঘনক ঘনক বুলি ক'লে তাৰ দিশ প্ৰস্ত উচ্চতা আটাইকেইটা সমান হয় গতিকে আমি এই সংখ্যাটোৰ ঘনমূল লৈ দিলেই আমি বাকচটোৰ উচ্চতাটো আমি পাই যাম প্ৰথমে আমি লিখি ল'ম ধৰা হ'ল উচ্চতা বা দিশ বুলি ক'লে হ'ব উচ্চতা বা বাহুৰ দিশ ঘনকৰ বা যিটো ঘনক দিয়া আছে ঘনকটোৰ দিশটো ধৰি লওঁ বা উচ্চতা গোটেইকেইটা সমানেই হয় দিশ ধৰি লওঁ এল এল বুলি যদি ধৰোঁ আয়তন দিয়া আছে আমাক প্ৰশ্নমতে দিয়া আছে আয়তন আয়তনটো দিয়া আছে ছিক্স এইট ফাইভ নাইন চেণ্টিমিটাৰ কিউব গতিকে আমি আয়তন বুলি ক'লে লিখিব পাৰোঁ এল কিউব ইকুৱেল টু ছিক্স এইট ফাইভ নাইন আৰু যদি এলৰ মান লাগে এল এলৰ মানটো কেনেকৈ পাওঁ আমি ঘনমূল ল'ব লাগিব ঘনমূল ল'ব লাগিব ছিক্স এইট ফাইভ নাইনৰ ঘনমূল ল'ব লাগিব গতিকে আমি ছিক্স এইট ফাইভ নাইন এই সংখ্যাটোৰ উৎপাদক ভাঙি লওঁ ছিক্স এইট ফাইভ নাইন এই সংখ্যাটো শৰণ কৰিব পৰা সংখ্যাটো হৈছে ঊনৈছ আৰু ঊনৈশে ইয়াক শৰণ কৰিব পাৰিবা থ্ৰী ছিক্সটি ওৱান আৰু থ্ৰী ছিক্সটি ওৱানক আকৌ ঊনৈছে শৰণ কৰিব পাৰি ঊনৈছ বাৰ তাৰমানে ছিক্স এইট ফাইভ নাইন সংখ্যাটোৰ যেতিয়া উৎপাদক ভাঙিম তেতিয়া ঊনৈছাহে তিনিবাৰ আমি পাম যে এল ইকুৱেল টু কিউব ৰোড অফ নাইণ্টিন কিউব আৰু নাইনটিন কিউব ঊনৈছ তিনিটাৰ পৰা ঘনমূল্য ল'লে ঊনৈছ আহিব এটা গতিকে যিটো বাকচ দিয়া আছিলে বাকচটো ওখ কিমান ওখ হ'ব বাকচটো ওখ হ'ব ঊনৈছ চেণ্টিমিটাৰ গতিকে আমি লিখিম এনেকৈ বাকচটোৰ বাকচটো নাইনটিন চেণ্টিমিটাৰ ওখ বাকচটো উচটা হ'ব নাইনটিন চেণ্টিমিটাৰ এঘাৰ নম্বৰ প্ৰশ্নটো দিয়া আছে শুদ্ধ উত্তৰ দিয়া আছে তাৰ পৰা শুদ্ধটো বাচিব লাগে টুৱেণ্টি থ্ৰি ঘনৰ এক স্থানৰ অংকটো কি হ'ব যদি তেইছটো ঘন কৰো তিনিবাৰ পূৰণ কৰোঁ তেতিয়াহ'লে একক ক্ষেত্ৰত কি থাকিব যিহেতু তিনি আছে তেইছৰ একক তিনি আছে গতিকে তিনি থকা সংখ্যা এটা যেতিয়া ঘন কৰিম সেই সংখ্যাটোৰ একক ঘৰত আহিব সাত দুই নম্বৰ প্ৰশ্ন তলৰ কোনটো পূৰ্ণ ঘন হয় পূৰ্ণ ঘন কোনটো কোনটো সংখ্যাৰ ঘনমূল আছে থ্ৰী ফ'ৰ্টিথি শুদ্ধ উত্তৰটো হ'ব ইয়াতে থ্ৰী ফৰ্টিথি কাৰণ ছেভেনটো যেতিয়া কিউব কৰিম সাত তিনিবাৰ পূৰণ কৰিলে হয় থ্ৰী ফ'ৰ্টি থ্ৰী গতিকে শুদ্ধ উত্তৰটো হ'ব থ্ৰী ফৰ্টিথি এইটো এটা পূৰ্ণ ঘন সংখ্যা আৰু ইয়াৰ ঘনমূলটো হ'ব সাত তিনি নম্বৰ প্ৰশ্নটো দিয়া আছে কিউব ৰোট অফ এক হাজাৰ এক হাজাৰৰ ঘনমূল এক হাজাৰ ঘনমূলটো হ'ব দহ দুই নম্বৰ প্ৰশ্ন যদি এম এনৰ ঘনমূল তেন্তে এনৰ মান হ'ব এনৰ মানটো কি হয় সুধিছে এই হাৰীটো মন কৰা এম যিটো সংখ্যা দিয়া আছে এম টো হয় এনৰ ঘনমূল তাৰমানে এন টো তিনিবাৰ পূৰণ কৰিলে পোৱা যায় এমৰ মানটো এম টো হয় এনৰ ডি নম্বৰ প্ৰশ্নটো দিয়া আছে এম এনৰ ঘনমূল এম যিটো সংখ্যা হয় সেই সংখ্যাটো এনৰ ঘনমূল হয় তেন্তে এনৰ মান হ'ব এনৰ মানটো কি কৰিলে পাম ছ এনৰ ঘনমূলটো এম তাৰমানে এমটো তিনিবাৰ পূৰণ কৰিলে এনটো পোৱা যায় গতিকে এনৰ মানটো হ'ব এম কিউব আকৌবাৰ চাই লওঁ এই হেৰিটো চাই লওঁ ছ এমটো কি হয় এমটো হয় এনৰ ঘনমূল তাৰমানে এনৰ যেতিয়া ঘনমূল ল'ম এনৰ ঘনমূল্য ল'লে পাম আমি এম এম এমটো কেনেকৈ পাম এমটো হৈছে এনৰ ঘনমূল গতিকে এনৰ ঘনমূল ল'লে পাম আমি এম গতিকে ইয়াৰ পৰা যদি চাওঁ এমৰ মানটো বা এনৰ মানটো হ'ব এনৰ মানটো হ'ব এম উব গতিকে শুদ্ধটো হ'ব তিনি নম্বৰ এম কিউবৰ প্ৰশ্নটো দিয়া আছে কিউব ৰোট অফ এ এইট প্লাছ কিউব ৰোট অফ টুৱেণ্টি ছেভেন প্লাছ কিউব ৰোট অফ ছিক্সটি ফ'ৰ মান হ'ব চাৰিটা উত্তৰ দিয়া আছে ইয়াৰ পৰা শুদ্ধটো বাচিব লাগে যিকেইটা দিয়া আছে কিউব ৰোট তাৰমানে ঘনমূল আঠৰ ঘনমূল সাতাইছৰ ঘনমূল আৰু চৌষষ্ঠি ঘনমূলৰ যোগ ফলটো কি হ'ব আঠৰ ঘনমূল আঠৰ ঘনমূল হয় দুই গতিকে দুই পাম সাতাইছৰ ঘনমূল সাতাইছৰ ঘনমূল হয় তিনি আৰু ছিক্সটি ফ'ৰ ছিক্সটি ফ'ৰৰ ঘনমূল হয় চাৰি এইঞ্জাকেইটা যোগ কৰি দিলে হ'ব দুই তিনিয়ে হয় পাঁচ পাঁচে চাৰিয়ে ন যোগ কৰিলে পায় ন গতিকে শুদ্ধ উত্তৰটো হ'ব ন ছাত্ৰ ছাত্ৰীসকল যিসকলে এই ভিডিঅ'টো চাই ভাল পালা তেওঁলোকে আমাৰ এই ভিডিঅ'টো লাইক কৰিবা লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি থবা যাতে ইয়াৰ পৰৱৰ্তী যিবোৰ ভিডিঅ' দিওঁ সেই ভিডিঅ'বোৰৰ নটিফিকেশ্যন তোমালোকে সময়মতে পাই থাকা আৰু তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈ এই ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা যিহেতু আমি কামখিনি একেবাৰে নতুন হৈ আছে গতিকে খুব কম মানুহেহে আমাৰ কথা গম পায় গতিকে তোমালোকে তোমালোকৰ বন্ধুবৰ্গৰ মাজলৈ আমাৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবা যাতে আমি আৰু আগলৈও তোমালোকৰ কাৰণে ভিডিঅ' বনাই যাবলৈ আমি উৎসাহ পাওঁ ধন্যবাদ আকৌ লগ পাম